মানে কালাৰ চেঞ্জ কৰিব পাৰে, ধৰক ব্লেক কালাৰ দি দিছোঁ। তাৰপিছত আপুনি এইটো ফন্ট চেঞ্জ কৰিব পাৰে, এনেকুৱাকৈ ফন্ট চেঞ্জ কৰিব পাৰে। তাৰপিছত কাৰ্ভত গৈ আপুনি এনেকুৱাকৈ অকণমান চাইজটো ডাঙৰ আছে, চাইজটো অকণমান সৰু কৰি ল'ম, চাইজটো সৰু কৰি ল'লোঁ। এতিয়া মই কাৰ্ভত যাম, কাৰ্ভত গৈ আপুনি এনেকুৱাকৈ তল পিনি এনেকুৱাকৈ ওপৰ পিনি বেণ্ড কৰি এনেকুৱা বেণ্ড কৰিব পাৰিব, এনেকুৱাকৈ এনেকুৱা বেণ্ড কৰিব পাৰিব, এনেকুৱাকৈ এনেকুৱাকৈ বেণ্ড কৰিব পাৰিব। তাৰপিছত বেকগ্ৰাউণ্ড, টি বেকগ্ৰাউণ্ড কি হয়, এইটো বেকগ্ৰাউণ্ড বেকগ্ৰাউণ্ড এটা আহি যাব এনেকুৱাকৈ, এইটো বেকগ্ৰাউণ্ড আপোনাৰ ভাল লাগে এনেকুৱাকৈ, এইটো আপোনাৰ বেকগ্ৰাউণ্ড ভাল লাগে বেকগ্ৰাউণ্ড দিব পাৰে। এলাইন কৰিলে কি হ'ব, সেইখিনি আপোনাৰ মিডিলত আহি যাব। স্পেচিং, স্পেচিং আপুনি এনেকুৱাকৈ লেটাৰবোৰ স্পেচ দিব পাৰে, বা শব্দৰ ভিতৰত এনেকুৱাকৈ স্পেচ দিব পাৰে, তাৰপিছত লাইন স্পেচিং, আপোনাৰ লাইন দি এটা লাইনে আপোনালোকে স্পেচ দিব পাৰে এনেকুৱাকৈ। ষ্ট্ৰক দিব পাৰে, ষ্ট্ৰক দিয়াৰ কাৰণে আপুনি ইয়াতে বিভিন্ন ধৰণৰ কালাৰ ইউজ কৰিব পাৰে এনেকুৱাকৈ, এনেকুৱাকৈ ৰেড লগাই দিব পাৰে, ব্লু দিব পাৰে এনেকুৱাকৈ, ব্লেক দিব, ব্লেক নহ'ব এনেকুৱাকৈ দিব পাৰে, এনেকুৱাকৈ দিব পাৰে, ইনাৰ চাইডো দিব পাৰে, ইনাৰ চাইডো এনেকুৱাকৈ, ইনাৰ চাইড দিব পাৰে এনেকুৱাকৈ, এনেকৈ দিব পাৰে এনেকুৱাকৈ। তাৰপিছত থ্ৰি ডি দিব পাৰে, থ্ৰি ডি নহয় থ্ৰি ডি হ'ব, থ্ৰি ডি মোৰ দিব পাৰে এনেকুৱাকৈ, থ্ৰি ডি মোৰ দিব পাৰে। তাৰপিছত থ্ৰি ডি টেক্স, টেক্সটো আমাৰ থ্ৰি ডি হ'ব নহ'লে, থ্ৰি ডি হ'ব পাৰে এনেকুৱাকৈ, থ্ৰি ডি টেক্স দিব পাৰে, কালাৰ চেঞ্জ দিব পাৰে, এতিয়া বিভিন্ন ধৰণৰ কালাৰ দিব এনেকুৱাকৈ। তাৰপিছত চাওক মাজত অপশ্যনটো, মাজত ষ্টিকাৰ দিব পাৰে, বিভিন্ন ধৰণৰ ইয়াতে ষ্টিকাৰ আছে এনেকুৱাকৈ, এনেকুৱা ষ্টিকাৰ ষ্টিকাৰ নিব পাৰে এনেকুৱাকৈ, সৰু ডাঙৰ কৰিব পাৰে এনেকুৱাকৈ, বিভিন্ন ধৰণৰ ষ্টিকাৰ আছে, চবে পাব বিভিন্ন ধৰণৰ ষ্টিকাৰ আছে এনেকুৱাকৈ, এনেকুৱা ষ্টিকাৰ পাব। তাৰপিছত আপুনি ফটো আনিব পাৰিব, গেলাৰীৰ পৰা ফটো আনিব, ফটো আনিবৰ কাৰণে আপুনি প্ৰথমত ইম্পৰ্টত যাব লাগিব, ইম্পৰ্টত গৈ আপুনি যিকোনো এটা ফটো ইয়াৰ পৰা আনিব পাৰে, যিকোনো এটা ফটো, ধৰি লওক এই ফটোটোৱে মই আনিছোঁ, এই ফটোটো আপুনি ইয়াত আনিব পাৰে, আনিব পাৰে, ফটোটো সৰু ডাঙৰ কৰিব পাৰে এনেকুৱাকৈ, এনেকুৱাকৈ সৰু ডাঙৰ, সৰু ডাঙৰ কৰিব পাৰে এনেকুৱাকৈ, সৰু ডাঙৰ কৰিব পাৰে, সৰু ডাঙৰ সুবিধা হয়, তাত আপুনি এনেকৈ বঢ়াই দিব পাৰে। তাৰপিছত ইয়াতে আপোনাৰ ড্ৰ কৰিব পাৰিব, কিবা এনেকুৱা ড্ৰ কৰিব পাৰিব, ড্ৰ কৰিবলৈ থাকিলে এনেকৈ কালাৰ ৱাইজ ড্ৰ কৰিব পাৰিব এনেকুৱাকৈ, এনেকৈ ড্ৰ কৰিব পাৰিব এনেকুৱাকৈ, এনেকুৱাকৈ। তাৰপিছত আপোনাৰ ইয়াতে আকৌ শ্বেপ আছে, ইয়াতে শ্বেপবোৰ চাব, শ্বেপবোৰ ইয়াতে বিভিন্ন আছে, স্কুৱেৰ আছে, ৰাউণ্ড আছে, ট্ৰাইংগেল আছে, বিভিন্ন ধৰণৰ শ্বেপ পাব, ৰাউণ্ড এনেকুৱা ৰাউণ্ড শ্বেপ আনিলে, ৰাউণ্ড শ্বেপ আপুনি ইয়াতে কালাৰ দিব পাৰে এনেকুৱাকৈ, কালাৰ কালাৰ দিব পাৰে এনেকুৱাকৈ, কালাৰ ৰাউণ্ড শ্বেপৰ ভিতৰত আপুনি কিবা লিখিব খুজিলে আপুনি লিখিব পাৰে এনেকুৈ, এড কৰি আপুনি টেক্সট কৰি ইউড কৰি এনেকৈ আপুনি লিখিব পাৰে, নিউ টেক চাপৰ্ট নিউ টেক এনেকৈ আপুনি লিখিব পাৰে এনেকুৱাকৈ, এনেকুৱাকৈ লিখিব পাৰে। এইটোত আপুনি বিভিন্ন ধৰণৰ ডিজাইন দিব পাৰে, চাইজটো ডাঙৰ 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 হ'ব পাৰে। আৰু শ্বেপ আৰু আছে, শ্বেপ ইয়াতে আৰু বহুত ধৰণৰ শ্বেপ পাব, এৰ' আছে এনেকুৱা, এৰ' আছে, এৰ'ত আপুনি কালাৰ দিব পাৰে এনেকুৱাকৈ, এৰ'ত কালাৰ দিব পাৰে এনেকুৱাকৈ, এৰ'ত কালাৰ দিব পাৰে, এৰ'ত কালাৰ দি বিভিন্ন কথা আপুনি ইয়াত ইয়াৰ মাজত লিখিব পাৰিব। আকৌ আৰু শ্বেপ আছে, ধৰক ইয়াতে চাওক বিভিন্ন ধৰণৰ শ্বেপ পাব আপুনি, ইয়াতে এনেকুৱা ধৰণৰ শ্বেপ পাব, শ্বেপবিলাক ইয়াৰ পৰা বিভিন্ন ধৰণৰ কালাৰ কৰিব পাৰিব, ইয়াৰ বিভিন্ন কালাৰ আছে, য়েল' আছে, গ্ৰীণ আছে, বিভিন্ন ধৰণৰ কালাৰ ভাবি আছে, যিটো সুবিধা হয় সেই সুবিধামতে আপুনি কালাৰ কৰিব পাৰিব,
তাৰপিছত এতিয়া আকৌ বিভিন্ন ধৰণৰ এৰে পাব, এৰবিলাক আপুনি ইয়াৰ পৰা ল'ব পাৰে, এনেকুৱা ধৰণৰ ইয়াৰ পৰা আপুনি এৰবিলাক কালাৰ দিব পাৰে, বিভিন্ন ধৰণৰ কালাৰ আছে দিব পাৰে। তাৰপিছত আপোনাৰ এৰবিলাক মুচিব পাৰে, এইটো এৰবিলাক মুচিব পাৰে, কিবা মুচিব লগা হয় আপুনি মুচিব পাৰে। তাৰপিছত থ্ৰী ডি প্ৰিণ্ট কৰিব পাৰে, এনেকুৱাকৈ বিভিন্ন ধৰণে ডিজাইন আছে, ডিজাইন কৰিব পাৰে, শ্বেড দিব পাৰে, এনেকুৱাকৈ শ্বেড দিব পাৰে, শ্বেড মানে ছায়া, ছায়া দিব পাৰে, ষ্টক দিব পাৰে। তাৰপিছত চাৰিটা বেকগ্ৰাউণ্ড কালাৰ আপুনি ইয়াৰ পৰা বেকগ্ৰাউণ্ড কালাৰটো চেঞ্জ কৰিব পাৰে, এইটো বেকগ্ৰাউণ্ড কালাৰ বিভিন্ন ধৰণৰ বেকগ্ৰাউণ্ড কালাৰ দিব পাৰে, এনেকুৱাকৈ বিভিন্ন ধৰণৰ কালাৰ দিব পাৰে। আৰু আছে আপোনাৰ, আৰু মই দেখুৱাম এতিয়া আপুনি ইমেজ চাইজটো কেনেকুৱা ফৰ্মেট লাগে, স্কুৱেৰ চাইজ লাগিলে আপুনি এটা অপেন কৰিলে হৈ গ'ল, স্কুৱেৰ চাইজটো আহি গ'ল। আৰু আপোনাৰ গেলাৰীৰ পৰা যোগ্য বেগ কাটি দিছোঁ, আৰু এইদৰে কথাবোৰ